দুপৰীয়া 11:30 ওলাই গৈছে যে মই বেংকত পইচা ওলাম বুলিও কোৱা নাই, পাছবুক নিয়া মই গম পোৱা নাই, কেতিয়া ওলাইছে কি কৈছে, মই আধাৰ কাৰ্ডখন লোৱা দেখিছোঁ, পইচাটো ৰ কিমান আছে মই চাম, সেইটোৱে সেইটো কৈছে মোক, বা মই ডিপ্লয়ত পইচা দিছে আহোঁ সেইটো কৈছে, কৈ উঠি মোক পইচা ওলাই উঠি মোক তাতে ৰখি আছে, মই যাই মাতে 1:00, 1:00 মোক লগ ধৰি পইচাখিনি হাতত দিছে 2500 এটা মোবাইলে আধাৰ কাৰ্ডে দি মাত্ৰ চাই ৰৈছে। তাৰপৰা গধূলি মই ঘৰত 4:00 ঘৰ পাইছোঁহি, মায়ে মোক সুধিলে ভৱেশ কোৱাত, মই কৈছোঁ কি ঘৰত আনে নেকি 1:00 আহিব লগা মানুহ, তাৰপৰা আকৌ মই তাত আহিছোঁ একে লৈ আকৌ নিপিলাই চকটো গোটাই মই বিচাৰিছোঁ, নাপায় মই সকলো মানুহকে মই ফোন কৰি কৰি জনাইছোঁ যে মোৰ মানুহটো নাই যে 1:00 পৰাই, মই ঘৰত যে গধূলি গম পালোঁ এতিয়া মই বিচাৰি আহিছোঁ, যেতিয়া আন্ধাৰ হয় তেতিয়া মই আকৌ ঘৰত গুচি আহিছোঁ। কিমান টকা দি থৈ গৈছে? মোৰ হাতত এনে 2500 দিছিল আৰু 6000 এই হীৰক দোকানী এজনৰ হাতত দি পঠাইছে, হীৰকৰ আগত বোলে কৈছে এইখিনি পইচা ঘৰত দি পঠাব, হীৰক বুলি কোৱা ল'ৰাজনে আকৌ বকুলদাৰ হাতত দি পঠাইছে, বকুলদাৰ গধূলি মোক আহি হাতত দি থৈ গৈছে পইচাখিনি, এনেকৈ মই এতিয়া য'তে নাথাকোঁ ভালে থাকোঁ বা ভালে হ'লোঁ ঘৰত ঘূৰি হাতো কামনা কৰিছোঁ, কাৰণ মোৰ চলিও বৰ কালি বা দেউতাকো বিচাৰি লৈ আছে, আজি এতিয়া পুৱা মানে ভাত খোৱা নাই, ভাত খাব দিছোঁ দেউতাক, দেউতাক মাতি লৈ আহ, চলি এতিয়ালৈকে ভাত খোৱা নাই দেউতাক নাই কাৰণে। আমাৰ খুৰাৰ দ্বিতীয় ল'ৰা ভৱেশ ডেকা, আমাৰ আজি প্ৰায় 7 মাহমান আগত এটা মগজু অপাৰেশ্যন এটা হৈছিলে GMC মেডিকেলত, তাৰপৰা ভালে ভালে অপাৰেশ্যনটো হৈ গৈছে, তাৰপাছত আহি গ'ল, আহি কিনি অকণমান সাধাৰণ সমস্যা অকণমান আছে, আৰু মূৰৰ অকণমান চিলাইটোত অলপ পোচ পানী ওলাই অলপ মূৰটো ঘূৰাই, এনেকৈ 3 বাৰমান GMCত চেকআপত গৈ আছে, ঔষধ পাতি সলাই দি আছে, দি কিনি এনেকৈ আৰু ঘৰত আছে, ঘৰত মাকজনী আছে, মাকজনী অচল অকণমান, আৰু বাচ্ছা এটা আছেই 6 বছৰীয়া, আৰু মানে কইনাটো আৰু ডাঙৰ ভায়াক মানে অকণ বেলেগ হৈ গৈছে, সৰু ভায়াকটোৰ লগত আছে, আৰু এনেকৈ তাৰমানে এই পৰিয়ালটো মুঠতে এটা 3টা পৰিয়াল 4টা পৰিয়াল থাকে। যোৱাকালি তাৰ আগত অকণ ঔষধ ঢুকোৱা বুলি অকণমান মানে কৈছিলে, কৈছে কৃষকৰ পইচা এটা সোমাইছিলে, মানে ঘৰত কৈছে মানে কৃষকৰ পইচা এটা সোমাইছে, মই চেক কৰি আহোঁ যায় এনেকৈ, তাৰ মাজত আকৌ পৰিবাৰ গ'ল আমাৰ যিটো মোদীৰ যিটো 10,000 আত্মসহায়ক গোটৰ ফৰ্ম জমা দিয়াৰ কাৰণে ডিপ্লাৰ জিপিত অহাকালি মানে যোৱাকালি সময়টো দিছিলে, যোৱাকালি এতিয়া 11টামান বজাত মানে এই আমাৰ গৈছিলে যিখিনি গোটেইখিনি মহিলা পঞ্চায়তত গুচি গৈছিলে, আৰু তাৰ এই ভৱেশে ঘৰত একো কোৱা নাই, মানে আকৌ ডিপ্লাৰত মই অকণমান পইচাৰ উলিয়াব যাম বুলি মানে গ'ল 11টামান, এনেকুৱা অনুমানিক 11টামান বজাত গৈছে, এই 11টা বজাত গৈ কিনি তাত মানে CSP এটা হেৰিত মানে কম্পিউটাৰত পইচা চাইছে, চাই তাৰ 6000 টকা উলিয়াইছে, আৰু সেইজনে কৈছে পইচাটো পিছবেলা দিম, তেতিয়া ভৱেশে হেনো কৈছে পইচাটো মই আৰু পিছবেলা নাহোঁ, পইচাটো আমাৰ দাদাৰ ল'ৰাৰ দোকান কৰে তাত, কৈছে পুলকৰ হাততে পইচাটো দি পঠাবা, এনে সেইখিনিয়ে কথা সেইখিনি মানে গুচি গৈছে। তাৰপিছত গৈ আকৌ মানে অসম গ্ৰামীণ বিকাশ বেংকত গৈছে, তাত আমাৰ দীপেন ডেকা বুলি ল'ৰাজনে লগ পাইছে, লগ পাই মানে ভৰস্কা কিবা এনেকুৱা হৈছে, আমাৰ উদ্যালখন দেখিছে তাত কেমেৰাটো আচলতে ফুটেজটো পোৱা হৈছে, পোৱা হৈছে সেই তাৰপৰা সেনেকৈ গৈ 11:17 আজি সেই তথ্যখিনিয়ে পোৱা হ'ল, আমি তাৰপৰা সেই আহি কিনি কইনাজনী আকৌ তাত মানে পঞ্চায়তৰ সন্মুখত লগ পাইছে, লগ পাই মোবাইলটো তেওঁৰ মানে আধাৰ কাৰ্ডখন আৰু পইচাৰ 2,500 টকা এই পইচাখিনি তাৰমানে দিছে, ঘনীয়াকে দিছে, দি কিনি কৈছে ঘনীয়াকে কৈছিল মোবাইলটো লৈ যোৱা, এওঁ ভাবিছে ঘৰত আহিব, এওঁ মানে পঞ্চায়তত গৈছে ফৰ্ম জমা দিবৰ কাৰণে, তাৰ সেইখিনি লৈ এওঁ মানে ভিতৰত সোমাইছে, ভিতৰত সোমাই কামখিনি কৰোঁতে প্ৰায় 2:30 বজাত আজৰি হৈছে এওঁলোক, আৰু তাৰপিছত এই ঘৰত আহি ঘনীয়েক আহোঁতে মাকে মানে শাহুৱেকে কৈছে মানে ভৱেশটো অহা নাই, কি আছে গম পাইছেনে, এওঁ কৈছে কেতিয়াবাই আহিছে,
লগ পাইছিল নি পাইছিলোঁ বাৰটা ডিপিলাৰ পৰা ডিপিলা পঞ্চায়তৰ সন্মুখৰ পৰা যোৱা ৰাতি আমি তাৰ পৰা যেতিয়া হ'ল বিচাৰিলোঁ তাত বিচাৰি কিনে আৰক্ষীক জনোৱা হ'ল আৰক্ষীয়ে মানে ক'লে গতিকে চৌব্বিছ ঘণ্টাৰ এতিয়া মানে আমি দিলোঁ কিন্তু চৌব্বিছ ঘণ্টাৰ পিছত এজাহাৰখন দিব লাগিব গতিকে ক'ৰবাত গৈছে আহিবও পাৰে এনে এজাহাৰ মানে আজি দিয়া হ'ল সেইখিনি এজাহাৰটো তাৰপিছত গৈ কিনে আমি এই যোৱা বুলি আমি এটা মানে গৈ কিনে ৰাতি আমি চালোঁ নাই মানে এজন আমাৰ বঙাইগাঁৱত আৰু ছয়গাঁৱত মানে একে অপাৰেশ্যন কৰা ৰোগী বন্ধুত্ব তেওঁসকলৰ লগত তাৰমানে অকণ কথা বতৰা হৈ থাকে মাজে মাজে কেতিয়াও মাতে আহিলে ভাল পাম এনেকৈ মানে হৈ থাকে এই কথাখিনি আমি এটা ধাৰণা হৈছে আৰু মেডিকেলত যাব পাৰে বুলি ঔষধ ঢুকুৱাইছে আৰু মানে অলপতে চেকআপত গৈছিল চেকআপত যায় কিবা এটা ৰিপৰ্ট এটা দিছিলে ৰিপৰ্টটোত যিজন ডক্টৰ হেতুত মানে চাইছিলে ডক্টৰজন লগ পোৱা নাই সেইদিনাখন এতিয়া ৰাইজক কি ক'ব আচলতে গতিকে আমি এইটো সেই যুগতো দিয়া হৈছে আৰু আপোনাৰ জৰিয়তে আমি ৰাইজক এটা গুহাৰি জনাইছোঁ এই সম্ভেদটো পালে সদায় ব্যক্তিয়ে এই আমাৰ এই ভাইটিৰ যদি সম্ভেদ পায় আৰক্ষীয়ে হওক বা যিকোনো মিডিয়াই হওক যদি পৰামৰ্শ আমাক উলিয়াই দিলে সন্ধান পালে জনালে আমি নিশ্চয় আনন্দিত হ'ম কাৰণ আমাৰ এই যিজনী বাচ্চা ছোৱালী ছোৱালী দেউতাকে ভাত দেউতাই নোহোৱাকৈ ভাত খোৱা নাই সেইটো কৈছে ভাত দেউতাই ৰাতি পানী খাইছে নাই ভাত খাইছে ৰাতিপুৱা কৈছে পানী খাইছে নাই ভাত খাইছে গতিকে সেইকাৰণে